নুমলীগড়ৰ দৈগুঙত ছাত্রমুক্তি সংগ্রাম সমিতি মৰঙি শাখাৰ প্ৰতিবাদ। কৃষক নেতা অখিল গগৈৰ প্ৰতিচ্ছবি অংকন কৰা শিল্পীক আৰক্ষীয়ে আটক কৰা আৰু ছবি মচি দিয়াৰ প্ৰতিবাদত দেৱালত পোষ্টাৰিং কৰি সাব্যস্ত কৰে প্ৰতিবাদ। লগতে অখিল গগৈ মুক্তিৰ দাবী জনায়ো পোষ্টাৰিং কৰি প্ৰতিবাদ সাব্যস্ত কৰে ছাত্রমুক্তি সংগ্রাম সমিতিয়ে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ দেৱালৰ বহু অংশত পোষ্টাৰিং কৰে প্ৰতিবাদকাৰীসকলে। আজিকালি সকলোৱে গম পাই যে গুৱাহাটীত জননেতা অখিল গগৈৰ মুক্তিৰ দাবীত কেইজনমান চিত্ৰশিল্পীয়ে অখিল গগৈৰ ছবি অংকন কৰি আছিলে। ছবি অংকন কৰি থকা অৱস্থাত সৰ্বানন্দ সোণোৱালৰ যি ফেচিষ্ট চৰকাৰখনে, বিজেপি চৰকাৰখনে, তেওঁলোকে এই ছবি চিত্ৰশিল্পীসকলক ছবি অংকন কৰি থকা অৱস্থাৰ পৰা আচলতে চুৰ ডকাইত ন্যায়াধীশ টানি আজৰি তেওঁলোকে থানালৈ লৈ গুচি গৈছে। মানে কি বুজাইছে, গণতন্ত্ৰ আচলতে অসমত নাই নেকি? আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ, অখিল গগৈ মুক্তি দাবীত কোনোবাই গীতেৰে প্ৰতিবাদ কৰিছে, কোনোবাই কথাৰে প্ৰতিবাদ কৰিছে, কোনোবাই ৰাজপথত প্ৰতিবাদেৰে সাব্যস্ত কৰিছে, আৰু চিত্ৰশিল্পীসকলে চিত্ৰ মাধ্যমে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু তেনেস্থলত গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰি এই বিজেপি চৰকাৰখনে যোৱাকালি চিত্ৰশিল্পীসকলক আটক কৰিছিলে আৰু ছবিখন সম্পূৰ্ণকৈ মুচি দিছে। মানে আমি বুজি দিছোঁ, ইমান দিনে সৰ্বানন্দ সোণোৱালক হিমন্ত বিশ্ব শৰ্মাই যি অন্যায়ভাৱে ভুৱা গছত অখিল গগৈ কাৰাবন্দী কৰি ৰাখিছে, কেৱল অখিল গগৈ সু শৰীৰ মানুহটোলৈতো মৰ ভয় এইখন বিজেপি চৰকাৰত। আৰু অখিল গগৈ ছবিখন আৰু অখিল গগৈ ছাঁটো দেখিলেও এতিয়া সৰ্বানন্দ সীমন্তৰ ভয়ত পেপুৱা লাগিছে। গতিকে আমি স্পষ্টভাৱে কৈছোঁ, যোৱাকালি এখন ছবি মুচিবা, সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, অখিল গগৈৰ এখন ছবি মুচিবা, কিন্তু অসমৰ ৰাইজৰ হৃদয়ত থকা অখিল গগৈক তোমালোকে কোনোদিন মুচিব নোৱাৰে, এই কথা আমি স্পষ্টভাৱে কৈছোঁ। আৰু সেইটো আজি প্ৰত্যুত্তৰ হিচাপে যোৱাকালি এখন ছবি মুচিছে, আজি সমগ্ৰ অসমজুৰি অখিল গগৈ মুক্তিৰ দাবীত সমগ্ৰ অসমজুৰি আজি পোষ্টাৰিং হৈছে, সমগ্ৰ অসমজুৰি আজি চিত্ৰশিল্পীসকলে চিত্ৰ মাধ্যমে প্ৰতিবাদ সাব্যস্ত কৰিছে। মুঠতে সৰ্বানন্দ সোণোৱালে যিমানেই তেওঁলোকে ফেচিষ্ট নীতিৰে অখিল গগৈক তেওঁলোকে অন্যায় কৰিব, সিমানেই অখিল গগৈ কিন্তু ৰাইজৰ মাজত জিলিকি উঠিব, এই কথা আমি জনাই দিছোঁ। আৰু এনেদৰে অখিল গগৈক অন্যায় কৰাৰ বিষয়টো কোনো অসমৰ ৰাইজে মানি নলয়। এখন দেৱালৰ ছবি সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মাই পুলিচ লগাই মুচিব পাৰিব, কিন্তু অখিল গগৈ নামৰ সংগ্ৰামী সত্তাটো কোনো অসমৰ ৰাইজৰ হৃদয় বা মুচিব নোৱাৰে। অসমৰ ৰাইজৰ হৃদয়ত অখিল গগৈ সদায় জিলিকি আছে, সদায় অনাদি অনন্তকালৈ অখিল গগৈৰ সত্তাটো অসমৰ ৰাইজৰ হৃদয়ত জিলিকি থাকিব। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইমছ।